অপরাজিতা সহযোগ কৰিছে ৰূপমন্ত্র আয়ুর্বেদিক ক্রিম তাকি ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট চুলিয়ে সকল সমস্যা দূর করে চেসা মূর চুলির বিশেষজ্ঞ ডাকসন রেডি গো রেডি টু গো জেনারেশন কে লিয়ে টাটা সম্পন্ন মশালে আর এতিয়ার পৰা মাত্র লেজার লাইট ট্রিটমেন্টৰ দৰে উজ্জ্বলতা ফেয়ার এন্ড লাভলি এডভান্সড মাল্টিভিটামিন মই ইমানখিনি টকাটুক পাহৰি যাবলৈ দিব নোৱাৰো আজি এফালে যাবলৈ ওলাইছো এইখিনি কথা মই নুলিয়াও কিন্তু সময়ত মই সুধিম সিমানখিনি টকা তই ক'ত পালি পদ্মনাথ তুমি কোনফালে যায় মই বেংকলৈ যাওঁ একোলৈ আহিছোঁ অ' হয় নেকি হয় তুমি মই অফিচৰ পৰা আহোঁগৈ ছুটি দুদিনমান বহাই ল'ম বুলি ভাবিছোঁ অ' কিবা অসুবিধা হৈছে নেকি নাই নাই তেনেকৈ একো অসুবিধা হোৱা নাই আজিয়ে ৰিলিজ দিব হয় নেকি মই আকৌ আজি যাম বুলি ভাবিছিলোঁ হে নাই নাই হস্পিটেললৈ যাব নালাগে আমি কেতিয়া গুচি যাওঁ কোনো ঠিক নাই অ' হয় নেকি ঘৰত গৈ তেওঁ কিবা অসুবিধা হ'ব বুলি ভাবিহে ছুটি দুদিনমান বহাই ল'ম বুলি ভাবিছোঁ ভালেই কৰিছা ভালেই কৰিছা ছুটি পাবা নহয় পাব লাগে বাৰু মা গৈ থাকো নেকি অঁ অঁ মানে আপোনাক মই নমাই থৈ যাম আৰু মাইনা মোৰ লগত অফিচলৈ যাব পাৰিব আই নালাগে সৌটো বেংক মই পালোহিয়ে নহয় তোমালোক যোৱা ঠিক আছে মাইনা মা তোমাৰ একো অসুবিধা নহ'বনে মা নহয় নহয় মই মানে তোমাক একেবাৰে বেংকত সোমাই থৈ যাম বুলি ভাবিছিলোঁ নালাগে যা ঠিক আছে তেনেহ'লে ব'লা আহোঁ মা যোৱা বেছি সময় মই তোমাৰ পৰা নলওঁ মই কথাখিনি কব পৰাকৈ তুমি মোক সময় দিলে হ'ব প্লিজ ঠিক আছে তুমি ৰোৱা মই গৈ আছো তেতিয়াহ'লে থেংক ইউ আহা বাই পদ্মনাভ এতিয়াও আহি পোৱা নাই নিশা এই মুহূৰ্তত মই তোমাক একো বুজাব খোজা নাই তুমি ভাল কৰিলা নে বেয়া কৰিলা তাৰো তোমাক দুখ দিব খোজা নাই এতিয়া প্ৰথম কথা হ'ল মানুহটোৰ পৰা এডভান্সৰ টকাখিনি কেনেকৈ উলিয়াই নিব পাৰি তাক চেষ্টা এটা কৰি চোৱা ভাল হ'ব সেয়া আশা কৰি লাভ নাই সিহঁতৰ গ্ৰুপত বহুত মানুহ পইচাখিনি অলৰেডি চাগে ভাগ বতৰা হৈয়ে গৈছে তুমি চিয়'ৰটো কথাবোৰৰ পৰা মোৰ তেনেকুৱা যেনে অনুমান হৈছে আৰু তাতোতকৈ ডাঙৰ কথা এটা কি হ'ল জানা কি মা আজি বেংকলৈ যাব কিয় পইচা উলিয়াবলৈ আৰু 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 কি পাছবুকটো আপডেট কৰিবলৈ তুমি সঁচাই বৰ বেয়া কাম কৰিলা নিশা মই তোমাক কওঁতে যদি তুমি মোৰ কথাবোৰ বুজিব চেষ্টা কৰিলাহেঁতেন সেই সময়ত মোৰ কি হৈছিল মই নিজেই গম পোৱা নাছিলোঁ হয়তো উচ্চাকাংক্ষীৰ পোকটো মোৰ মূৰত তেনেকৈ সোমাইছিল মই চাগে তুমি কোৱাৰ দৰে সঁচাকৈ অসুখী হৈ পৰিছিলোঁ কি হ'ব এতিয়া বিপ্লৱ মই জীয়াই থাকিব নোৱাৰিম নেকি কি কথাবোৰ কৈছা ইমান সহজতে মানুহ ভাঙি পৰেনে এইবিলাক সহজ কথা হৈ থকা নাই বিপ্লৱ সেইটো মই বুজি পাইছোঁ নিশা কিন্তু জীৱনৰ পৰা পলাই ফুৰিবলগীয়া সাংঘাতিক কিবা এটা হৈছে বুলি মই ভবা নাই কথাবোৰ জনাৰ পিছত মই মাৰ আগত মুখ খুলিয়াম কেনেকৈ মোক অলপ ভাবিবলৈ সময় দিয়া এই মুহূৰ্তত মই তোমাৰ লগত কথা পাতি নাথাকোঁ মোৰ অফিচলৈ দেৰি হৈছে আৰু চাগে তোমাৰো দেৰি হ'ব মই অলপ চিন্তা কৰি লওঁ তাৰপিছত কি কৰিব লাগে তোমাক জনাম হ'ব বিপ্লৱ কোৱা
তুমি মোক ক্ষমা করে দিব পারিবানে? ইয়াত আকো ক্ষমা করার কথা কোপর আহিলে? ক্ষমা তেতিয়াহে করা যায় যেতিয়া কোনোবাই কারোবার আগত ভুল করে, আর তুমি তো ভুল করেছা বলে মোক ভাবাই নে। তোমার একটা অসুখ হয়েছিল আর আজ তুমি আরোগ্য হয়েছে, মোর ভালে লাগিছে। মোক ক্লাস নিদিবা প্লিজ। বহুত ফর্মেলিটিজ হল এটা, এইবর কথা আমি ইমানতে সামরি আমি নিজের নিজের কামত আগবাড়ো নে, কি কোয়া? ঠিক আছে, হব দিয়া, ফোন করিবা। অবভিয়াসলি বোলা। অ, তোমার গাড়ি আহিলে, দিয়া মই ধরছো। তই কি সেইটো কথাকে ভাবি আছো নাকি? নাই, মানে চা, মই তো কথাবোৰ চিন্তাত পেলাবলৈ কোৱা নাছিলোঁ। মোৰ কথা হ'ল, হয় নহয় এটা দুমোজাত থকাতকৈ ক্লিয়াৰ হয় সকলোবোৰ শান্তিত থাকিব লাগে, আৰু মোৰ আপোন মানুহ হিচাপে তই শান্তিত থকাটো মই বিচাৰোঁ। আৰু যেতিয়া কথাবোৰ এটা ধাৰণা বুলি মানি লৈছই, মোৰ মতে এতিয়া কথাবোৰ বেছি সুবিধাহে হৈছে। মানে নেগেটিভিজাল অহাটো কোনো আশংকাই নাই, জাষ্ট মনৰ ছেটিছফেকশ্যন। গতিকে নির্মালী আর গৌতমর এই ক্ষেত্রত কোনো আপত্তি থাকিব না লাগে নে? তই কি ক? না লাগে। আচ্ছা, এইবোৰ বাৰু বাদ দে, এইবোৰ একেবাৰে তহতৰ পার্সোনাল কথা। গৌতমে এইবোৰ কথা মই কোৱা বুলি শুনিলে সি বেয়াই পাব। কিন্তু কি জাননি, হা, গৌতমে মোক খেদি উলিয়াই পঠাই দিয়া বুলিয়ে মইতো তোৰ ওচৰলৈকে নহাকৈ থকা নাই। মই কি ক'ব খুজিছোঁ তই বুজি পাইছ নহয়? আচ্ছা, এতিয়া মই গৈ থাকো। আরে কি হল, মই যাবলৈ ওলাইছো, এটলিষ্ট বাই বুলি ক। বাই বাই। ও রানী, স্যার আহিলে? ও আহিলে, ঠিক আছে, মই আছো রবা। কি হয়েছে আপনার? মূর তো অল্প ঘুরাইছিল, এটা অল্প ভাল পাইছো। যা পারিব? ও পারি নে, গাড়ি এখন মাতি দিও। নাই, না লাগে। সাব যে কৈছিল কিবা ডিএনএ টেষ্ট কৰা কথাটো? ও, সেইটো কথা নকৰিব নেকি? কিয়? সেইবিলাক আচলতে ভবা কথা আছিল বুজিছ? আরে বিপদটো সেইখিনিতেই। মানে মানে ভবা কথাটোতে বিপদ? মই বুজা নাই। বুজিবলগীয়া কিটো আছে? চা, চকুৱে দেখাবোৰ সদায় স্পষ্ট হৈ থাকে, ভবা কথাবোৰতে এটা কনফিউজন থাকি যায়, আৰু মোৰ মতে কনফিউজনবোৰ সদায় ক্লিয়াৰ কৰি পেলাব লাগে, তেতিয়া সকলোৰ কাৰণে ভাল। ইমনে হয়তো ঠিকেই কৈছে, কথাবোৰ যিমানে সহজভাৱে ল'বলৈ চেষ্টা নকৰোঁ কিয়, মোৰ মনৰ পৰা সন্দেহ একেবাৰে আঁতৰি গৈছে বুলিতো ক'ব নোৱাৰি। গোটেই জীৱন সন্দেহ এটা লৈ থকাতকৈ সন্দেহটো শেষ কৰি পেলোৱাত কি প্ৰব্লেম আছে? পোনে পোনে ক'লে গৌতমে মানি নল'ব। ইমানখিনি আন্তৰিকতা দেখুৱাৰ পিছত পদ্মনাভে যদি আকৌ ডিএনএ টেষ্ট কৰাৰ কথা কয়, তেনেহ'লে মই ভাবিম সেই আন্তৰিকতাৰ কোনো অৰ্থ নাই। আৰু যদি তোমাৰ মনত সন্দেহ আছে তেনেহ'লে কোৱা, নিৰ্মালীয়ে পাহৰিছে যদি মই মনত পেলাই দিওঁ। কিয়নো তেনেকৈ কৈছা গৌতম? কথাটো মনত পৰিল কাৰণে মুখৰ পৰা ওলাই গ'ল, মই তোমাক ছিৰিয়াছলি একো কোৱা নাই। কিছুমান কথাই মানুহক বহুত হাৰ্ট কৰে, গতিকে কথাবোৰ মুখৰ পৰা উলিওৱাৰ আগত এবাৰ ভাবি চাবা। বুদ্ধি কৰিব লাগিব। Yes. কথাটো আকৌ এবাৰ মনত পেলাই দিবলৈ ফোন কৰিছো, নাই ৰিসিভেই নকৰে, আকৌ কিবা কামত ব্যস্ত হ'ল চাগে।
আজি যদি কথা নপতাকৈ আহে নহয়। পাপা, তুমি মোৰ কথাটোত গুৰুত্ব দিয়া নাই যে। মইতো গুৰুত্ব দিয়ে শুনি আছো। এতিয়ালৈকে দুবাৰ ক'লো নেকি? তাৰমানে তোমাৰ খং উঠিছে? কথা এটা কৈ থাকিলে মই ৰেছপণ্ড নাপালে মোৰ বহুত বেয়া লাগে। মই আচলতে তোমাৰ কথাটোকে চিন্তা কৰি আছো। ইয়াত আকৌ চিন্তা কৰিবলগা কি আছে? প্ৰব্লেম এটা আছে। কি প্ৰব্লেম? চোৱা ৰাণী, পদ্মনাভক ফাইনেন্সিয়েলি হেল্প কৰিব পাৰিলে মোৰো ভাল লাগিব, কিন্তু অফিচৰ ফালৰ পৰা হেল্প কৰিবলৈ অলপ প্ৰব্লেম আছে। কিয়? আমাৰ অফিচতো এটা ফাণ্ড আছে। আছে, কিন্তু কথা হ'ল সেই ফাণ্ডৰ পৰা পইচা দিবলৈ হ'লে এপ্লিকেশ্যন কৰিব লাগিব, কিন্তু পদ্মনাভেতো এপ্লিকেশ্যন নকৰিব। এপ্লিকেশ্যন নকৰাকৈ পদ্মনাভক যদি মই টকা উলিয়াই দিওঁ, আন এমপ্লয়ীবোৰে জানো মান্য কৰিব? বাকী এমপ্লয়ীজনৰ কি দৰকাৰ? চোৱা, ফাণ্ডৰ সকলো হিচাপ পত্ৰ পবিত্ৰৰ হাতত থাকে, আৰু পবিত্ৰক নজনোৱাকৈ মই ফাণ্ডৰ পৰা টকা উলিয়াই আনিব নোৱাৰিম নহয়। মই বুজা নাই, এইটো অফিচৰ মালিক তুমি নে পবিত্ৰ? চোৱা ৰাণী বেটা, সকলো কামতে মালিকৰ কথা নাহে। এই অফিচত আমি কিছুমান নিয়ম বনাই থৈছোঁ, আৰু নিয়ম বনাই পেলাই মই নিজেই যদি সেই নিয়ম ভাঙোঁ, সেইটো জানো ভাল কথা হ'ব? মই সেইবোৰ নাজানো। পদ্মনামৰ যথেষ্ট টকা খৰচ হৈছে, মই তাক হেল্প কৰিব বিচাৰোঁ। মোৰ একাউণ্টৰ পৰা তাক মই টকা দিব পাৰোঁ, কিন্তু কেনেকৈ দিলে সি নল'ব। গতিকে অফিচৰ ফালৰ পৰা দিয়াটো মই বিচাৰিছোঁ। মোৰ ক'ব লগাখিনি মই ক'লোঁ, বাকী তুমি যেনেকৈ মেনেজ কৰা তোমাৰ কথা। কি কৰা যায় এতিয়া? তাই কৈছে যেতিয়া কিবা এটাতো কৰিবই লাগিব।